তুমি নাছিলে বৰ বেয়া দেই। ধুনীয়া ছোৱালীবোৰে হাঁহিলে কিন্তু বৰ ভাল দেখি। কি সঁচাকৈ মোৰ হাঁহিটো ইমান ভাল লাগেনে? নাই মই তোমাৰ কথা কোৱা নাই, মই কেৱল ধুনীয়া ছোৱালীবোৰৰ কথাহে কৈছোঁ। হ'ব, মই যাওঁ। ধুনীয়া ছোৱালীবোৰৰ হাঁহিবোৰহে ভাল লাগে। এই ৰবা, চাওঁ এৰা, মই যাওঁ। তুমি ইয়াত ধুনীয়া ধুনীয়া ছোৱালীবোৰৰ ধুনীয়া ধুনীয়া হাঁহিবিলাক চাই থাকা। জ্বলিছা? কিয় জ্বলিম মই এনেও তোমাক বেয়া পাওঁ। কিমান বেয়া পোৱা মোক? বহুত বেছি বেয়া পাওঁ। কিন্তু মই তোমাক বহুত বেছি ভাল পোৱা জানো, কিন্তু অইন ধুনীয়া ছোৱালীবোৰৰ হাঁহিবোৰহে তোমাৰ বেছি ভাল লাগে। ৰাজ, কেতিয়াবা মোৰ মুখৰ ফালে চাই হাঁহি পাইছানে? কেতিয়াবা মোৰ বাবে এটি কবিতা লিখি পাইছানে? কেতিয়াবা মোৰ কথা মনত কৰি উজাগৰি নিশা কটাই পাইছানে ৰাজ? চোৱা, মোৰ মুখত হাঁহি বিৰিঙাবৰ বাবে তোমাৰ মুখলৈ চোৱাৰ প্ৰয়োজন নাই, কাৰণ তোমাৰ স্মৃতি যথেষ্ট মোৰ দেহ মন সজীৱ কৰি তুলিবৰ বাবে। তোমাৰ বাবে কবিতা লিখিবলৈ মই মোৰ শব্দৰ অভিধানত শব্দই বিচাৰি নাপাওঁ, কাৰণ তুমি অনন্যা, আৰু অভিধানত এনেকুৱা শব্দৰ সৃষ্টিয়ে হোৱা নাই যি শব্দৰে মই মোৰ ভালপোৱা প্ৰকাশ কৰিব পাৰোঁ। অৰ্থাৎ তুলনাবিহীন তুমি আৰু শব্দবিহীন মই। আৰু তোমাৰ কথা মনত কৰি উজাগৰি নিশা কটোৱাৰ প্ৰশ্নই নাহে, কাৰণ তোমাৰ কথা মনত কৰিবলৈ এটি নিশাই পৰ্যাপ্ত নহয়। তুমি মোৰ হৃদয়ৰ স্পন্দন, যিটো মই প্ৰতি মুহূৰ্ততে অনুভৱ কৰোঁ। সঁচাকৈ ইমান ভাল পোৱা তুমি মোক? তুমি মোৰ বাবে কি সেয়া তোমাক শব্দৰে বুজাব নোৱাৰো। মাথো এইটো জানি থোৱা, সুগন্ধি অবিহনে যিদৰে ফুলৰ কোনো গুৰুত্ব নাই, ঠিক তেনেদৰে তোমাৰ অবিহনে মোৰ কোনো অস্তিত্বই নাই। মোক তুমি ইমান আপোন কৰি হঠাৎ যদি কেতিয়াবা আঁতৰি যোৱা, মই কিন্তু জীয়াই থাকিব নোৱাৰিম। আমাৰ এই সম্পৰ্ক মৃত্যুৰ বাহিৰে আন একো শক্তিয়ে নিশেষ কৰিব নোৱাৰে। ভুল বুজাবুজি কিন্তু পাৰে। সময় বৰ নিষ্ঠুৰ ৰাজ। এতিয়া মাথো ভগৱানৰ ওচৰত এটাই প্ৰাৰ্থনা, সময়ে যেন আমাৰ এই সম্পৰ্ক স্বীকৃতি দিয়াৰ সুযোগ দিয়ে ৰাজ। কোনেনো বুজিব তোমাৰ দৰে কোনেনো দিব মৰম তোমাৰ সমান।